সময়টো বাৰে সকলে মই মল্লিকাই পুনৰবাৰ স্বাগতম জনাইছোঁ ৰান্ধালি মল্লিকাৰ আন এটি ভিডিঅ'লৈ। মই আপোনালোকৰ ওচৰলৈ আজি গাৰ্ডেন টিপছ ৰেচিপি বা এক্সপ্ল'ৰ ভিডিঅ'লৈ অহা নাই, আপোনালোকক কৃতজ্ঞতাৰ পৰা ধন্যবাদ জ্ঞাপন কৰোঁ বুলি আজিৰ ভিডিঅ'টি বনোৱা হ'ল। 1000 ছাবস্ক্রাইবাৰ যদিও একোৱেই নাই, তথাপিও 1000 ছাবস্ক্রাইবাৰ মোৰ কাৰণে, আমাৰ কাৰণে বহুত বেছি হয়। ৰান্ধালি মল্লিকাৰ ফেমিলিয়ে 45 দিনতে 1000 ছাবস্ক্রাইবাৰ অতিক্ৰম কৰিছিলে, বৰ্তমান 3 মাহত ভৰি দিলে। 3 মাহত ভৰি দিয়া চেনেলটি 1450 ছাবস্ক্রাইবাৰ অতিক্ৰম কৰিলে। সকলোলৈকে কৃতজ্ঞতাৰ ভৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ প্ৰতিজন ভিউৱাৰ ছাবস্ক্রাইবাৰক মোৰ তৰফৰ পৰা মৰম। চেনেল এটি খোলাৰ পিছত আপোনালোকৰ এটি এটি ছাবস্ক্রাইবাৰে কিমানখিনি উৎসাহ দিয়ে সেয়া চেনেল খোলাসকলে ভালদৰে বুজি পায় বা ভালদৰে জানে। মই পোনপ্ৰথমে ধন্যবাদ দিব লাগিব নয়নজ্যোতি, পাৰ্থ, মুনি আৰু জান, চাৰিগৰাকীয়ে মোৰ চেনেলটিত বহুতো উৎসাহিত দি গৈছে। প্ৰথম জান আৰু মুনিয়ে কৈছিলে, বহুত তুমি এটা চেনেল খোলা, তুমি পাৰিবা, তোমাৰ ভাল লগাবোৰ তাতে শ্বেয়াৰ কৰিবা। তাৰপিছতে চেনেল খোলা হ'ল। পাৰ্থ, নয়নজ্যোতিয়ে ভিডিঅ'বোৰ শ্বুট কৰে, তাৰপিছত দুয়োটাই লগ লাগি ভিডিঅ' শ্বুট কৰি এডিট কৰি ভিডিঅ' আপলোড দিয়ালৈকে সেইখিনি কৰে। মই চেনেলৰ বিষয়ে প্ৰথমে একো জনা নাছিলোঁ, 6-7টা ভিডিঅ' দিয়ালৈকে একেবাৰে একো বুজি পোৱা নাছিলোঁ। তাৰপিছত লাহে লাহে মোবাইলত ভিডিঅ' কৰিবলৈ ল'লোঁ। মই যিবোৰ মোবাইলত ভিডিঅ' কৰোঁ সেইবোৰ মোৰ ছোৱালী দেহাই এডিট কৰে, ময়ো এডিট নকৰোঁ। মই ভিডিঅ' শ্বুট কৰোঁ, তাৰপিছত জইন কৰাৰ পিছৰ এডিটিংখিনি দেহাই কৰে। এইদৰে ভিডিঅ'বোৰ দি গৈয়ে আছোঁ, আপোনালোকৰ উৎসাহ আৰু সহায়ে কেনেকুৱাখিনি ভাল লগা আনি দিয়ে সেয়া কৈ শেষ কৰিব নোৱাৰি। ভিডিঅ'টি আপলোড দিয়াৰ পিছত আপোনালোকৰ এটি এটি ভিউছে বহুত মনত আনন্দ দিয়ে, আপোনালোকৰ এটি এটি কমেণ্টে বহুত উৎসাহিত কৰে। যথেষ্ট কষ্ট কৰিছোঁ, 3 মাহত 43টা ভিডিঅ', বৰ্তমানলৈকে 43টা ভিডিঅ' আপলোড দিছোঁ। মোৰ প্ৰথম চেনেল ভিডিঅ'টিয়ে 1900 ভিউজ অতিক্ৰম কৰিছে। মোৰ সকলো ভণ্টি, ভাইটি, দাদা আৰু পৰিয়ালবৰ্গই ভিডিঅ'বোৰ শ্বেয়াৰ কৰে, সকলোলৈকে ধন্যবাদ বহুত কম হৈ যাব। আৰু তাতোতকৈ এটা ভাল লগা কথা, আজি 1K চেলিব্ৰেশ্যনৰ যিটি কেক হয় সেই কেকটি মই উপহাৰ হিচাপে পাইছোঁ। মোৰ ভণ্টি দীপান্দিতাই উপহাৰ দিছে, তাই নিজেই ক'লে, ফোন কৰিলে, বা তুমি 1K চেলিব্ৰেশ্যন কৰা, মই এটি কেক তোমাক বনাই দিম। তাতোতকৈ ভাল লগা কথা আৰু একো হ'ব নোৱাৰে, নিজকে খুব সৌভাগ্যৱান অনুভৱ কৰিছোঁ। খুব ধুনীয়া কেক বনাই দীপান্দিতাই, তেজপুৰীয়ানসকলে অৰ্ডাৰ দিব পাৰিব। মই দীপান্দিতাৰ নাম্বাৰটো ডেচক্ৰিপশ্যনত দি দিম, বহুত কম প্ৰাইজত দি আছে কেকবোৰ, খুব কম প্ৰাইজত দিয়ে, ধুনীয়াকৈ বনাই দিয়ে। তেন্তে এতিয়া কেক কাটিম, তাৰপিছত আচলতে গোটেই ফেমিলি লগ হৈ চেলিব্ৰেশ্যন কৰিবলৈ মন থাকে, কিন্তু নিমিলেই দেখোন, তেনেদৰে থুলমূলকৈ থৈ দিয়া হ'ল। ভৱিষ্যতলৈ আপোনালোকৰ উৎসাহ আৰু সঁহাৰি যদি পাই যাওঁ তেনেহ'লে আমি আটাইবোৰ একগোট হৈ এটি কেক কাটিব লাগিব। নয়নজ্যোতি, পাৰ্থ, জান আৰু মুনি, চৰি, কাৰণ আজি কেক কাটিঙত তোমালোক কেইটাও থাকিব লাগিছিলে, কিন্তু নিমিলেই, ইটো থাকিলেও সিটো নাথাকে, তেনেকুৱা ধৰণৰ হয়। আৰু খুব মানে ঘপককৈ হৈছে কেকটো বনাই, তাই ফোন কৰিছে যে বা তোমাৰ কেকটো ৰেডি হৈছে লৈ যোৱাহি। আৰু আপোনালোকৰ প্ৰতিজন ভিউৱাৰ্ছ আৰু ছাবস্ক্রাইবাৰে মোৰ চেনেলটি এইদৰে উৎসাহিত কৰি গৈ থাকিব। যদি কোনোবা নতুন ভিউৱাৰ্ছ আছে তেন্তে প্লিজ মোৰ চেনেলটি ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি মোৰ প্ৰতিটো ভিডিঅ'ৰ সৈতে ন'টিফাই হৈ থাকিব। তেন্তে এতিয়া আমি কেক কাটিম, ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। দীপান্দিতাৰ ঘৰৰ পৰা কেক অনাৰ পৰা অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। আৰু যদি নতুন ভিউৱাৰ্ছ কোনোবাই চাই আছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব, যাতে মোৰ প্ৰতিটো ভিডিঅ' ন'টিফাই হৈ থাকে আপোনাৰ লগত। এতিয়া আমি কেক কাটিম আৰু আপোনালোকে শেষত মন্তব্য দিবলৈ নাপাহৰিব।
আমার গিফট কেক টুরসর পালোহি এজনী হল দীপান্দিতা মোর ভন্টি তাই তাই মই একেলগে এটা শো কৰিছিলোঁ আৰু বিৰাতে মই আজি সুখী তাই নিজেই যেতিয়া কৈছে বা তোমাৰ ওৱান কে চেলিব্ৰেশ্যন কেকটো মই অকণমানিকে হ'লেও বনাই দিম মোৰ বহুত বহুত ভাল লাগিলে আৰু এটা কেক আপোনালোকক দেখাম মই আহি পোৱাৰ আগতে তাই অৰ্ডাৰ কেক এটাও বহুত ধুনীয়া কেক বনাইছে ডেছক্ৰিপশ্যনত মই দীপান্দিতাৰ নাম্বাৰটো দিম আমাৰ তেজপুৰীয়ানসকলে খুব সুন্দৰকৈ আমাৰ মিডিয়াম প্ৰাইজত আপোনালোকে কেকবোৰ নিব পাৰিব দীপান্দিতাৰ পৰা কেক ল'ব আৰু মই বিৰাতে মানে সুখী অনুভৱ কৰিছোঁ এনেদৰে ভণ্টি সকলোৱে পাওঁ এনেকুৱা ভণ্টি সকলোৰে মাজলৈ আহক কিয়নো এনেকৈ এটা গিফ্ট এইটো বহুত ডাঙৰ গিফ্ট হয় কাৰণ ওৱান কে চেলিব্ৰেশ্যনৰ গিফ্টটো যেতিয়া গিফ্ট হিচাপে পাইছোঁ তেনেহ'লে কিমান ভাল লগা কথা এটা আপোনালোকে মোক সঁহাৰি দি যাব আপোনালোকৰ সঁহাৰি অবিহনে এইখিনি সম্ভৱ নহয় ইমান কম দিনৰ ভিতৰতে মোক ইমানখিনি মৰম দিয়াৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু সকলোৱে এনেকুৱা এজনী ভণ্টি পাওক এনেকুৱা মৰমীয়াল মই বহুত হেপী তুমি আগুৱাই যোৱা তুমি সফল হোৱা তোমাৰ সফলতা কামনা কৰিলোঁ আৰু বহুত বহুত মৰম আৰু ধন্যবাদ দিবলৈ তেন্তে ভিডিঅ'টি আপোনালোকে শেষলৈকে চাই থাকিব আমি ঘৰত গৈ এতিয়া কেক কাটিং কৰিম মোক দিয়া সঁহাৰিবোৰৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু মৰম সকলোলৈকে থেংক ইউ ছ' সকলোলৈকে দেই মোক উৎসাহিত কৰা সঁহাৰি দিয়া সকলোলৈকে এইটো কি এতিয়াৰ পৰা চৈধ্যশ অকণমানি পৰিয়াল এটা হ'ল আগলৈকে যাতে মোক এইদৰে উৎসাহিত কৰে চাই থাকিব ৰাজধানী মল্লিকা আছিল।